हेलो गाइस वेलकम बैक टू सौरभ टीएसके और मैं बर्तमान गई आसो टिंगराई और इफाले समीर और टिंगराई विशेष कारण हल जीत कल आठ डिसेम्बर केप्टेन जिंतु गगोई वीर चक्र फुटबल टूर्णामेन्ट अनुषित हर कथा और जो कल अनुषित हलो और जो कल उपस्थित थको नारो बतर कारण तो आज आम गई आसो टिंगराई आज टिंगराईत खेल अनुषित हम और आपल आज टिंगराईत के कि है सकोबू देखा अपना सम्पूर्ण भिडिओ सब स्किप नक और शेयर कर दी तो फाइनेलि टिंगराई पालोहि टिंगराई बजार इतना टिंगराई बजार इफाले प्रवेश अलग आगत सो साइड जो फिल्ड आज टिंगराई फिल्ड तक खेल अनुषित हम আৰু গৈ লওঁ প্ৰথমে পোনপ্ৰথমে আমি যাওঁ পি এম পল্লৱী ঘৰলৈ আৰু তাত গৈ লওঁ একেলগতে ওলাই আহিম আমি তাৰপিছত আপোনালোকক দেখাম য'ত কেনেকুৱা কি অনুষ্ঠান চলি আছে বৰ্তমান নে খেল চলি আছে কি হৈ আছে সকলোবিলাক দেখাম আপোনালোকক ফাইনেলি আহি আহি পি এম পল্লৱী ঘৰ পালোহি তাত এতিয়া প্ৰৱেশ কৰিম তাৰপিছত আমি ওলাই যাম তো ইয়াত দেখিছে পি এম পল্লৱী ঘৰত প্ৰৱেশ কৰাৰ লগে লগে ধুনীয়া ধুনীয়া ফুল দেখিবলৈ পাব ইমান ধুনীয়া ধুনীয়া ফুল লগাই ধৰিছে পি এম পল্লৱী বাইদেউ আচলতে পেহীদেউ হয় আৰু ইয়াত দেখিছে এজোপা বোলে কফি গছ হয় আৰু ভিতৰলৈ প্ৰৱেশ কৰিম আমি আৰু এইফালে দেখিছে এইগৰাকী হ'ল আইতা পি এম পল্লৱী মাক আৰু এইফালে পি এম পল্লৱী তো আমি আহি আহি পালোহি টিংৰাই টিংৰাইত পেহীদুৱে মাংস লৈছে আমি ভাত খাম বুলি কোৱাৰ বাবে আৰু ইয়াৰ পৰা মাংস লৈ এতিয়া আমি ঘৰত দি তাৰ পাছত আমি ইয়াৰ পৰা ৰাওনা হ'ম ফিল্ডলৈ বুলি মই বৰ্তমান উপস্থিত আছোঁ ফিল্ডৰ মাজত আজি খেলখন অনুষ্ঠিত হ'ব ডিডু ইউথ আৰু ত্ৰিপুৰাৰ মাজত আৰু ইয়াত অডিয়েঞ্চবিলাক আৰু এইফালে কৃষ্ণ আহি পালেহি এতিয়া বাকী এইবিলাক অডিয়েঞ্চ वो तो सेना जो कभी डरे खेलेंगे